এই কোৱাণ্টাম মেকানিক্স এনি চিষ্টেম কেনেকৈ সলভ কৰিম এটা এলগৰিদম আছে, কেইটামান ষ্টেপছ আছে। ফাৰ্ষ্ট হ'ল আমাৰ কি দিয়া থাকিব, এটা যিকোনো এটা প্ৰব্লেম দিব, ধৰা হাইড্ৰজেন এটম অৰ পাৰ্টিকল এটা কিবা বক্সত আছে, আমি এইটো আজি সলভ কৰিম। চ' এটা পটেনচিয়েল দিয়া থাকিব, কিবা এটা পটেনচিয়েল এটা দিব, পটেনচিয়েল এনাৰ্জি। অ'কে, এইটো পটেনচিয়েল এনাৰ্জি তাৰ মানে আমাৰ ফাৰ্ষ্ট হেমিল্টনিয়ানটো লিখি ল'ব লাগিব, উইচ ইজ p²/2m প্লাছ এই পটেনচিয়েল এনাৰ্জিটো। ঠিক আছে, এই পিৰ এন পি এইটো হৈ যাব তোমাৰ, যদি 3 ডিমেনশ্যন হয়, 3 ডিমেনশ্যন যদি হয়, P2 এই বস্তুটো 1 ডিমেনশ্যন হ'লে এইটো ddx জাষ্ট। চ' হেমিল্টনিয়ানটো বেচিকেলি এইটো এইটো হেমিল্টনিয়ান। ফাৰ্ষ্ট আমি এইটো লিখি লওঁ, আমাৰ সলভ কৰিব লাগিব দিছ ইকুৱেশ্যন। সদায় অ'কে, এইটো ইকুৱেশ্যন। চ' এইফালে আই এইচ কাট ডেল ডেল টি চাই, এইফালে এইচ মানে এই বস্তুটো এন চাই। এইটো মাইনাছ আই টু স্কুৱেৰ কৰিলে কি হ'ব? ঠিক আছে, চ' এইটো হ'ল আমাৰ কি, টাইম ডিপেণ্ডেণ্ট শ্ৰডিংগাৰ ইকুৱেশ্যন, ফুল শ্ৰডিংগাৰ ইকুৱেশ্যন। এইটো সলভ কৰিবই লাগিব। চ' আমাৰ বেলেগ বেলেগ ছিষ্টেমৰ কাৰণে এনেকুৱা এটা পটেনচিয়েল দিব, আমাক ক'ব এইটো ছিষ্টেমৰ সলিউশ্যন কি, ৱেভ ফাংচন কি, কিহৰ কাৰণে ৱেভ ফাংচন উলিয়াই আছোঁ আমি, পাৰ্টিকলটো ক'ত ক'ত পোৱাৰ প্ৰবেবিলিটি কিমান, সেইটো যদি জানিব লাগে দেন আমাৰ চাই লাগে, কাৰণ আল্টিমেটলি মোড চাই স্কুৱেৰ লাগে, এণ্ড চাই জানিব লাগিলে এইটো সলভ কৰিব লাগিব। চ' দিছ ইজ দ্য ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। এইটো সলভ কৰাৰ কেইটামান ষ্টেপছ আছে। ফাৰ্ষ্ট ষ্টেপ, ইয়াৰ কৰস্পণ্ডিং টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰডিংগাৰ ইকুৱেশ্যনটো কি হয়, এইচ অন চাই জাষ্ট স্পেচ পাৰ্টৰ এটা আৰ ইকুৱেল টু ই চাই আৰ। ঠিক আছে, এইটো কেনেকুৱা হয়, আমি এই সলিউশ্যনটো ফুল সলিউশ্যন যিটো তাৰ স্পেচিয়েলি স্পেচ পাৰ্ট টাইম পাৰ্ট এনেকুৱা সলিউশ্যন আমি ধৰিলোঁ, এণ্ড দেন এইটো ইকুৱেশ্যন পোৱা যায়। ইয়াত ফাইটিটো সদায় দিছ, এইটো সদায়। অ'কে, চ' এইটো হ'ল টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰডিংগাৰ ইকুৱেশ্যন। এইটো কি হ'ব, এনেকুৱা হ'ব, মাইনাছ এইচ কাট স্কুৱেৰ অভাৰ 2m d2 psi r, let's say this, pura 3-dimensional. এইটো হ'ল আমাৰ টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰডিংগাৰ ইকুৱেশ্যন পাম আমি, এইটো সলভ কৰিম আমি। এইটো সলভ কৰিলে সিৰিজ অফ সলিউশ্যন পাম, সাম psi 1 r psi 2 r এনেকুৱা এনেকুৱা ইনফিনিট নাম্বাৰ অফ সলিউশ্যন পাবা তুমি ইউজুৱেলি। অ'কে, এণ্ড প্ৰতিটো psi r ৰ কাৰণে তাৰ লগৰ ফাইটি এটা আছে। চ' এইটো psi 1 r যদি হয়, এইটোৰ কৰস্পণ্ডিং এনাৰ্জি E1 হ'ব, এইটো psi 2 হ'লে কৰস্পণ্ডিং এনাৰ্জি E2 এণ্ড চ' অন। এণ্ড চ' কৰস্পণ্ডিং phi 1 বিলাকো থাকিব, phi 2 থাকিব, এণ্ড চ' অন। এইটো হোৱাৰ পিছত এই টাইম ডিপেণ্ডেণ্ট শ্ৰডিংগাৰ ইকুৱেশ্যন যিটো আচল, তাৰ সলিউশ্যন কি হ'ব, psi 1 r phi 1 t, psi 2 r phi 2 t। চ' তাৰ মানে আল্টিমেটলি এইটো লেটছ সে ষ্টেপ 2 হয়, এই মাল্টিপ্লাই কৰি ফুল সলিউশ্যন
psi n r phi n t এনেকুৱা টাইপৰ সলিউশন বনাই লবা আলটিমেটলি 3 নম্বৰ এইটো হ'ব কি এইটো সলিউশন হ'ব এন্ড থার্ড হ'ব কি এইবিলাক মিক্স কৰি ইন্ডিভিজুয়ালি এইবোৰ সলিউশন হয় বাট এইবোৰ যদি দুটা ধৰা psi 1 rt এটা সলিউশন psi 2 rt আৰু এটা সলিউশন psi 1 rt plus psi 2 rt ও এটা সলিউশন হয় হ'ব রাইট সো ইন জেনারেল এই সলিউশন বোৰ পুরা ইনফিনিট নাম্বার মিক্স কৰি দিলে কেনেকৈ মিক্স কৰিম আমি জেনারেল সলিউশন will be summation n equal to 1 to infinity some coefficient and then this solution which is nothing but psi n r e to the minus I e n e over h so it is general solution এইটো হল আমাৰ কমন অ্যালগরিদম সব প্রবলেমত আমি এইটো কৰি থাকে আমাক কিবা এটা পটেনশিয়াল দিব আমি আলটিমেটলি টাইম ইন দিবে সেই পটেনশিয়ালটো বহাই তাতে সলভ কৰিম এইবিলাক উলিয়াম এণ্ড লাষ্টত আমি সলিউশন পাম টাইম ডিপেন্ডেন্ট ওকে এইটো অ্যালগরিদম সো আজি আমি সবতকে কোয়ান্টাম মেকানিক্সৰ সবতকে ইজি পটেনশিয়াল ইজি এণ্ড ইন্টারেস্টিং এটা প্রবলেম সলভ কৰিম ইন রিয়েল লাইফ মানে কোয়ান্টাম মেকানিক্সৰ থিওরি আজিলৈকে আমি শিকিলোঁ কি কৰিব লাগে তাৰ ব্যাকগ্ৰাউণ্ড থিওরি কি হয় ম্যাথমেটিক্স কি হয় বাট এপ্লিকেশন তো হ'ব লাগিব কোয়ান্টাম মেকানিক্স দি আমি কি কৰোঁ সো তোমালোকে কোয়ান্টাম ডটস শুনিছা নেকি শুনিছা কিউ এলইডি শুনিছা নেকি কিছুমান টিভিৰ স্ক্ৰিন কিউ এলইডি হয় এলসিডি আগতে আছিল এলইডি আছে ওলেড স্ক্রিন আছে তোমালোকৰ হে দেন ওলেড হয় তাৰপিছত আইপ্যাডৰ ৰেটিনা টেকনলজি হয় ৰাইট এইবোৰ শুনিছা তেনেকুৱা কিউ লেড এটা টেকনলজি আছে কিউ লেড টেকনলজিটো কিছুমান প্রিমিয়াম টিভিত থাকে very precise color vibrant color হয় ইহঁতৰ দাম বহুত হয় and bright থাকে right so QLED technology to actually quantum LED and তাতে quantum dots technology use হয় quantum dot এইবোৰ হল ন্যানো সাইজ সো এনেকুৱা টাইপৰ এটা বস্তু আমি কোয়ান্টাম ডটস কেনেকুৱা বনায় সেইটো ভিতৰত নাযাও বিকজ দ্যাটস এ টপিক অফ ইলেকট্ৰনিক্স আছে বাট বস্তুটো কি হয় এফেক্টিভলি তাৰ এটা কোৰ থাকে হোল এটা কেভিটি এটা থাকে বাহিৰত সাম সৰ্ট অফ কোটিং থাকে ওয়াল ধৰা কোটিং এটা থাকে ঠিক আছে ভিতৰত এটা মেটেৰিয়েল থাকিব এইটো সাইজ যে হয় দিস সাইজ এইটো সাইজ যে হয় সাম নেনোমিটাৰছ হয় এইটো ইমান সৰু ওকে সো তাৰ ভিতৰত কি হয় এই স্পটটোৰ ভিতৰত আইদাৰ ইলেক্ট্ৰন নহলে হোলস ট্ৰেপ কৰা হয় ই ওলাই যাব নোৱাৰে ভিতৰত ফ্ৰীলি ঘূৰি থাকিব পাৰিব বাট ওলাই যাব নোৱাৰিব বাহিৰৰ মেটেৰিয়েল যেটো দিয়ে তাৰ বেণ্ড মানে গ্যাপ বেছি সো কি হয় ভিতৰত নাচি থাকিব পাৰিব কন্ডাকশন বেণ্ড থাকিব কিন্তু ইয়াত এটা মেটেৰিয়েল ইউজ কৰিব সো কি হয় ই তাতে ক্ৰস কৰি ওলাই যাব নোৱাৰে ওকে সো ইটস এ কাইন্ড অফ মানে বক্স ফৰবিডেন গ্যাপ ইয়েস সো ফৰবিডেন গ্যাপটো ইয়াত এটা মেটেৰিয়েল ইউজ কৰিব যাৰ ফৰবিডেন গ্যাপটো ডাঙৰ সো কি হ'ব ইলেক্ট্ৰন ইফালে ওলাই যাব নোৱাৰে জাম্প কৰিব নোৱাৰে বাট ভিতৰত বেলেগ মেটেৰিয়েল থাকিব যতে ঘূৰি ফুৰিব থাকিব পাৰে সো এনেকুৱা এটা বস্তু নেনোমিটাৰ সাইজৰ so it's like a trap it's like a box okay so এনেকুৱা বস্তুৰ কি হয় সাইজৰ উপর ডিপেন্ড কৰি যদি সৰু সাইজৰ হয় let's say some 3 to 5 nanometers ইয়াৰ পৰা যেটো লাইট ওলাই that light is in the blue range high frequency কিছুমানৰ এই টেকনলজিটোত কি হয় অলপ ডাঙৰ সো লেটস সে
10 to 12 nanometer or maybe bigger এইবিলাকৰ red স্পেকট্ৰামত লাইট ওলাব তো কিয় এটো হয় আমি এই টেকনলজিটো সিম্পল কোয়ান্টাম মেকানিক্সৰ ফার্স্ট টয় প্রবলেমে দিয়ে আমি সলভ কৰিম ঠিক আছে তো তেনেকুৱা টাইপত থাকে প্ৰিসাইজ মানে নেনোমিটাৰ তুমি চোৱা কেনেকুৱা প্ৰিসাইজ মানে কন্ট্ৰোল এটোৰ ওপৰত আছে আমাৰ আমি এই বস্তুটো বনাম কি সাইজৰ বনাম এইটোৱে ফিক্স কৰিব কি কালাৰৰ লাইট ওলাব তাৰ পৰা সো আমাৰ টিভি স্ক্ৰিনত কি লাগে আরজিবি লাগে প্ৰিসাইজ ৰেড লাগিব আমাৰ এটা আৰু যেটো গ্ৰীন লাগে হেটো গ্ৰীন লাগিব আমাৰ যেটো ব্লু লাগে হেটো ব্লু লাগিব আমাৰ সো আমি হেই হিসাবত কি কৰিম এটো এডজাস্ট কৰিম সাইজটো এন্ড হেই পার্টিকুলার কালাৰৰ লাইট ওলাব ওকে সো দ্যাটস হোৱাই এইটো বস্তু আৰ্টিফিশিয়াল এটম বুলিও কোৱা হয় কাৰণ এটমৰ পৰা বেলেগ বেলেগ কালাৰৰ লাইট ওলাই ৰাইট এক্সাইটেড হ'ব এটা ইলেক্ট্ৰন হৈ যেতিয়া ডি এক্সাইট হ'ব লাইট ওলাব তোমালোকে পাইছা বেলেগ বেলেগ স্পেকট্ৰাম থাকে ৰাইট সো এই স্পেকট্ৰামৰ নিচিনা ইয়াৰো স্পেকট্ৰাম আছে এন্ড এইবিলাক প্ৰিসাইজলি কন্ট্ৰোল কৰা যায় কি লাইট ওলাব বনাবা যেতিয়া এটম তো ন্যাচাৰালি আহে আমি বনাব নোৱাৰো তাৰ মানে দুটা কিমান ডিসটেন্সত থাকিব লাগিব দুটা তোমাৰ লেভেল এনাৰ্জি লেভেল E1 আৰু E2 হেতু তো তোমাৰ হাতত নহয় বাট এইবোৰে তুমি ডিজাইন কৰিব পাৰিবা সো দিস আর ফৰ আৰ্টিফিশিয়াল এটমস ইন দ্যাট সেন্স ইলেক্ট্ৰনটো ট্র্যাপ হৈ আছে ভিতৰ ওকে সো এই বস্তুটো এই যে তোমাৰ এনাৰ্জিটো লেংথৰ লগত যে ইনভাৰ্সলি প্ৰপৰ্শনাল ওকে হায়াৰ ফ্ৰিকোয়েন্সি কেতিয়া ওলাই সৰু সাইজৰ যদি কোয়ান্টাম ডটটো হয় ডাঙৰ কোয়ান্টাম ডট সাইজত হলে ৰেডিছ টাইপৰ লোৱাৰ ফ্ৰিকোয়েন্সিত অৰ হায়াৰ ওয়েভলেংথত লাইট ওলাব এইটো কেনেকৈ এক্সপ্লেইন কৰিম হোৱাট এক্সপ্লেইনছ দ্যাট সো আমি সিম্পল এটা মডেল কৰিম আমি ধৰিলম 3 ডিমেনশনাল নহয় 1 ডিমেনশনাল প্ৰবলেম সো কেভিটিটো এনেকুৱা মানে কি স্ফেৰিকেল সাইজৰ ভিতৰত ইলেক্ট্ৰন ট্র্যাপ হৈ আছে আমি ধৰিম যিকোনো এটা ডিৰেকশনত কেভিটি সো ইলেক্ট্ৰন জাস্ট এনেকুৱা ফ্ৰিলি মুভ কৰিব পাৰে এটা পার্টিকুলার বাউন্ডারি ওয়াল আছে তার বাহিৰত যাব নোৱাৰে রাইট ভিতৰত ফ্রি কিন্তু ওয়ালত আহাৰ পিছত ওলাই যাব নোৱাৰে ওয়ান্স এগেইন ইজ দি এম্বুজা সিমেন্ট ওয়াল ওকে সো আমি কেনেকুৱা মডেল কৰিব পাৰো x = 0 ত এটা ওয়াল আছে তাৰ হাইট কিমান ইনফিনিট x = l ত আৰু এটা ওয়াল আছে হেতুৰ হাইট ইনফিনিট আমাৰ পার্টিকল যেটো ভিতৰত আছে হোৱাটএভাৰ দ্যাট পার্টিকল ইজ ভিতৰত ফ্রিলি ঘুৰি ঘুৰি থাকিব পাৰিব বাহিৰত যাব নোৱাৰে সো এনেকুৱা সিচুৱেচনত ইটস আ ওয়ান ডিমেনশনাল প্ৰবলেম সো আমাৰ vx পটেনশিয়াল ফাংশনটো কি হ'ব কোৱা তিনিটা ভ্যালু হ'ব x <= 0 or let's say less than x greater than l আৰু এটা হল x <= l greater than = 0 এইটো কি হ'ব এইফালে পটেনশিয়ালৰ ভ্যালু কি হ'ব এইফালে সোমাব নোৱাৰে so it's like a well এনেকুৱা এটা কুয়া যাৰ পৰা তুমি ওলাব নোৱাৰা যাৰ সাইডৰ ওয়াল বিলাক হল ইনফিনিটলি লং টল রাইট বেসিক্যালি ওলাই যোৱা মানে কি তুমি এটা বল আছে বা ধৰা তুমি জপিয়াই আছা কেতিয়া ইম্পসিবল ওলাব নোৱাৰা যদি কুয়াটোৰ হাইট ইনফিনিট হয় তেতিয়া আৰু নোৱাৰা ৰাইট সো কুয়াটোৰ এটা ওয়াল হল x = 0 তাৰ মানে x = 0 স্টার্ট কৰি এইফালে যিমান যোৱা তাৰ ইনফিনিট strength so this is infinity at l or greater than l infinity cross কৰিবা নোৱাৰা but that's what it means infinite potential মাজত ওয়াল দুটাত এই সাইডত এটা ওয়াল এই সাইডত এটা ওয়াল ইনফিনিট তাতে মই গৈ মানে ধক্কা মাৰিলে নিজে মৰিম যাব নোৱাৰো সো ইনফিনিটলি স্ট্ৰং ওয়াল
পটেনশিয়াল ইজ ইনফিনিটলি হাই। মিডিলত কি পটেনশিয়ালে কি বুঝায় একচুয়ালি? পটেনশিয়ালে বুঝায় তোমার ওপৰত কি ফোর্স এক্ট কৰি আছে। তোমালোকে জানা ফোর্স ইকুয়াল টু মাইনাস ডেল ভি ডেল এক্স। কনজারভেটিভ ফোর্স তোমালোকে পাইছে আগতে, রাইট? এইটো পাইছিলা। সো পটেনশিয়াল যদি ধৰা এইফালে বাঢ়ি আছে এইফালে কমি আছে, এইবোৰে আমাৰ বুজায় আমাৰ ওপৰত কি ফোর্স এক্ট হৈ আছে, রাইট? এই যে তোমার গ্রেভিটেশনাল পটেনশিয়াল mgh, এইটো ডেল ডেল এইচ ল'লে mg পাবা ফোর্স। সো হাইটৰ লগত পটেনশিয়াল বাঢ়ি থাকে, রাইট? সো ভিতৰত মুভমেন্ট কৰোঁতে কিবা ফোর্স এক্ট হ'ব নেকি পাৰ্টিকুলাৰ ওপৰত? ভিতৰততো নাই, একোৱেই নাই। ইটস ফ্ৰী টু মুভ আনটিল তুমি গৈ ৱালত যেতিয়া লাগিবা তেতিয়া ইনফিনিটি পাবা। সো ভিতৰত জিৰ'। সো ভিতৰত পটেনশিয়াল জিৰ', সাইডত আৰু বাহিৰত ইনফিনিট। দিস ইজ আৱাৰ পটেনশিয়াল। বাট ইয়াত তিনিটা ৰিজন হৈ গ'ল, তাৰমানে এটা ইফালে, এটা ইফালে, এটা ভিতৰত। বাট পইণ্ট হ'ল পাৰ্টিকল এইটো ক্ৰছ কৰি তাতে যাব নোৱাৰে, ডেটছ ফৰ শ্যোৰ। কাৰণ ইনফিনিট পটেনশিয়াল, বাহিৰত সোমাব নোৱাৰে, ৱালত সোমাব নোৱাৰে, ইটছ ইনফিনিট, তাতে একো চান্স নাই। চ' ডেট মিনছ ৱালৰ ইটো ছাইডত পাৰ্টিকলটো পোৱাৰ প্ৰবেবিলিটি কিমান? জিৰ'। এইটো ছাইডত জিৰ', ৰাইট? চ' এটা বস্তু চিয়'ৰ যে মড চাই স্কুৱেৰ বস্তুটো এবছলিউটলি জিৰ' অন দ্য ৱাল এণ্ড আউটছাইড। আৰু মড চাই স্কুৱেৰ যদি জিৰ' হ'ব লাগে, চাই মাষ্ট বি জিৰ', ৰাইট? চ' এই দুটা পইণ্টত আহি চাই জিৰ' হ'ব লাগিব। I mean, it can be zero like this or like this, doesn't matter, but zero. So, এইটো এটা কন্ডিশন। সো বাহিৰত যদি ওয়েভ ফাংশন জিৰ' হয়, সো মনত ৰাখিবা আমি ফাৰ্ষ্ট কি সলভ কৰিব লাগিব? আল্টিমেটলি টাইম ডিপেন্ডেন্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন। বাট একচুৱেলি আমাৰ সলভ কৰিব কি লাগে? টাইম পাৰ্টটো সলভ হৈয়ে আছে, আমাৰ এইটো সলভ কৰিব লাগে, এইটো, ৰাইট? এণ্ড ইয়াত এইচ কি? সো এইচ কি ইয়াত? Vx যদি এইটো হয়, করসপন্ডিংলি এইচও সিমিলারলি হ'ব পি স্কোয়ার ওভার 2m প্লাস ইয়াত ইনফিনিটি। সো এইফালে নাই, আমাৰ কাম নাই, কাৰণ এইফালে আমি সলভে নকৰোঁ। যিহেতু চোৱা, যিহেতু চাই জিৰ' হৈ আছে বাহিৰত, সো দিছ ইজ জিৰ' ইকুৱেল টু জিৰ' ইকুৱেশ্যন, বুজিছানে? বাহিৰত যদি থাকিব নোৱাৰে মড চাই স্কোয়ার জিৰ', দেন চাই ইজ জিৰ'। তার মানে সাই জিরো এইটো পার্টৰ কাৰণে দ্য ইকুৱেশ্যন ইজ জিৰ' ইকুৱেল টু জিৰ', এইটো সাইডৰ কাৰণে দ্য ইকুৱেশ্যন ইজ জিৰ' ইকুৱেল টু জিৰ'। অনলি মিডিলত ইকুৱেশ্যনটোৰ এটা মিনিংফুল ভেলু থাকিব, এণ্ড মিডিলত পটেনশিয়াল কিমান? জিৰ'। চ' এইটো ইকুৱেশ্যন মিডিলত টেক্স এ ভেৰি চিম্পল ফৰ্ম, ইজ জাষ্ট পি স্কুৱেৰ অভাৰ 2m চাই ইকুৱেল টু ইজ চাই। V নাই তাতে, V0, and p square by 2m is minus h cut square over 2m, and it's one dimension, so it's just d2 dx2 psi of x equal to e psi of x. That's it. এইটোৱে আমাৰ ইকুৱেশ্যন, এইটো আমি সলভ কৰিম। So the time independent Schrodinger equation is T2 psi x dx2 equal to minus 2me over h cut square fx. That's it. Okay. Now, particle to যেহেতু just kinetic energy আছে, potential energy নাই, so তার total energy তো E to কি হবো? Positive হবো। Just kinetic energy, kinetic or to negative হওয়ার কোয়েশ্চেনে নাই, আছে নাকি? It's a p square term. So E2 এটা পজিটিভ বস্তু হয়, মাস এটা পজিটিভ বস্তু হয়, h কার এটা পজিটিভ বস্তু হয়, so এই কোয়ান্টিটিটো এটা পজিটিভ বস্তু। ওকে, আমি এইটো নাম দিম this thing k square, so minus k square psi.
k square to কি 2me over h car square, and it's a positive thing. K is a positive quantity. এইটো ইকুৱেশ্যন তোমালোকে বহুত সলভ কৰিছা, এক্সত নহয় টি সলভ কৰিছা। এই যোৱা সেমিষ্টাৰতো এইটো সলভ কৰিছা তোমালোকে। ৰাইট, সিম্পল হাৰমনিক মোশনৰ সলভ কৰিছা, এইটো পেণ্ডুলামত কৰিছা। এই পাৰ্টটো বেসিক্যালি ক'ৰ পৰা নিউটনছ ল'ৰ পৰা আহে, এম এ, এইফালে ফ'ৰ্চটো থাকে কে ৱাই হুকছ ল', এইফালে থাকে মাছ ইনটু এক্সিলাৰেশ্যন। চ' দিছ ৰাইট, এইটো সলভ কৰিছা। আমি জানো এইটোৰ সলিউশ্যন কি হয়, জেনেৰেল সলিউশ্যন এ সাইন ওমেগা টি প্লাছ বি কছ ওমেগা টি, ৰাইট। এই টি থাকিলে সলিউশ্যনটো এ সাইন ওমেগা টি প্লাছ বি কছ ওমেগা টি। ইয়াতে ওমেগা টু ইজ জাষ্ট কে, চ' ওমেগা টু কে নিচিনা, টি টু এক্সৰ নিচিনা। চ' আমাৰ সলিউশ্যনটো কি হ'ব, এ সাইন কে এক্স প্লাছ বি কছ কে এক্স, ৰাইট। চ' জেনেৰেল সলিউশ্যন এইটো আমি সলভ কৰি আহি আছোঁ এইচ এছৰ পৰা। আকৌ কিয় কৰিম, জাষ্ট টি আছিল তাতে টি টু এক্স হৈ যাব, ওমেগা আছিল তাতে ওমেগা টু কে হৈ যাব, নাথিং চেঞ্জেছ, ৰাইট। দিছ ইজ আৱাৰ সলিউশ্যন। বাট ইয়াতে অবভিয়াছলি যিহেতু ছেকেণ্ড অৰ্ডাৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন, চ' দুটা আননোন কনষ্টেণ্ট থাকিব, এন আছে, এ আছে বি আছে। কেটো নোন বাৰু, কে নোন বাট নট ফুল্লি নোন, বাট আমি আহি আছোঁ এ আৰু বি দুটা আননোন আছে। এণ্ড আমি জানো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ এই আননোনবোৰ কনষ্টেণ্টছবোৰ ইনিচিয়েল কণ্ডিশ্যন বা বাউণ্ডেৰী কণ্ডিশ্যনৰ পৰা উলিয়াব লাগে। আমাৰ ইয়াতে এই তাতে আহে ফিজিক্স, ইকুৱেশ্যন সলভ কৰা যে মেথামেটিক্স, দিছ ইজ এ ভেলিড মেথামেটিকেল সলিউশ্যন, ৰাইট। বাট ফৰ ইনফিনিট নাম্বাৰ অফ এ এণ্ড বি ভেলু পচিবল, চ' ইনফিনিট নাম্বাৰ অফ এনি সলিউশ্যন পচিবল। বাট সব সলিউশ্যনবিলাক ফিজিকেলি পচিবল নেকি, ৰাইট। ফিজিকেলি ফিজিক্স তাতে আহিব। চ' হোৱাট ইজ দ্যাট ফিজিকেল কণ্ডিশ্যন? ওৱান কণ্ডিশ্যন ইজ এই এক্স ইকুৱেল টু জিৰ'ত যে ৱাল আছে তাতে আহি যদি ৱেভ ফাংচন জিৰ' নহয় দেন ট্ৰাবল, ৰাইট। এইটো ইনফিনিট পটেঞ্চিয়েল, মানে এই ৱালৰ ভিতৰত ই সোমাব নোৱাৰে। চ' দ্য ৱেভ ফাংচন মাষ্ট বি জিৰ' এট দ্য ৱাল, এণ্ড অফক'ৰ্ছ বাহিৰতো যাব নোৱাৰে। যদি অলপ ওলাই যায় তাতে মড চাই স্কুৱেৰ আহি যাব, এণ্ড প্ৰবেবিলিটি আহি যাব, উইচ ইজ নট পচিবল। চ' আমাৰ ফাৰ্ষ্ট কণ্ডিশ্যন কি, এই ফাংচনটো psi at x equal to 0 must be 0. So psi at x equal to 0 বহাই দিলে sin of 0 is to 0 and b of cos 0 is 1. So this must be b. So b equal to 0 is one condition. So b must be 0. তার মানে বাকি থাকিল এটা কন্ডিশন লগাই, এইটো আমাৰ সলিউশন। নেক্সট আৰু এটা আছে, কোৱাচোন কি, এল তাকো 0 হ'ব লাগিব। So x equal to l তাকো ওয়াল আছে, so psi at x equal to l 0 হ'ব লাগিব। So a sin kl must be 0. Obviously a cannot be 0. a যদি 0 হইছে তো সলিউশনে নাই, 0, everything 0. So a is not 0. So that means this is 0. And sin kl is 0 কেতিয়া হয়? 0 to hoye, but not on 0 pi, 2 pi, 3 pi, 4 pi, right? So that means KL equal to n pi. Etu jodi hoy, then amar etu 0 satisfy hobo. So that means amar K equal to n pi by L. K equal to n pi by L. So our solution ultimately ইয়াতে যদি বহাই দিও, that's our solution. Now so K equal to n pi by L, and K বস্তুটো কি আছিল আমাৰ?
মই প্লাছ মাইনাছ কিয় লোৱা নাই we know it's a positive thing right so k is this and k must also be n pi by l যদি solution to ete 0 hobo lage যদি 0 hobo lage then k must be n pi by l that means this thing must also be n pi by l ta mane 2me over h cut square must be n pi by l eto k hoy or this equal to n square pi square by l square or e equal to n square pi square h cut square over 2m l square and n or ki value অলপ আগতে আমি কৈছো 0 নহব কারণ 0 হলে wave function totally 0 হই যাব so that's not a solution right n equal to 0 মানে for any value of x it's 0 ওয়ালে নহয় of course edgeত গই তোমার 0 লাগে মাজত 0 মানে কি there is no solution so hetu to obviously acceptable solution নহয় এটুক তুমি কই আছে নাই solution is a solution right it's like nothing but we know there is a particle পরবাত্য পামতা যদি সাই absolutely 0 হই বহি থাকে n equal to 0 বহালে always 0 that means ভিতরত particle to পোৱাৰ probability নাই so that's not possible আমি জানো ভিতৰত particle আছে পরবাত্য পাম ওকে যিকোনো এটা মেবি এইটো সাইডত নাই এইটো সাইডত তো থাকিব পরবাত্য থাকিব so that's why n equal to 0 is not acceptable so n equal to 1 2 3 4 these are valid solution okay so amar n equal to 1 2 3 4 tenekwa ebor interestingly soa আমি যদি এইবোৰ n to separate কৰি এইখিনি and আমি e to এতিয়া এটা নাম লগাই দিম en কিহৰ কাৰণে যাতে স্পেসিফিক যাতে মানে ক'ব পাৰি যে n ৰ লগত ৰিলেচন এটা টেগ কৰাৰ কাৰণে যেহেতু এনি ভ্যালু এতিয়া পসিবল নহয় আগতে সোয়া এনেকুৱা ৰেষ্ট্ৰিকশন নাছিল যে পাৰ্টিকল এটা বক্সৰ ভিতৰত আছে সোয়া তাৰ এনাৰ্জি তো কিবা এটা এনিথিং হ'ব পাৰে তুমি আৰু অলপ এনাৰ্জি দিলা তাৰ অলপ এনাৰ্জি বাঢ়ি যাব তুমি অলপ এনাৰ্জি ললা তুমি এনি আৰবিট্ৰাৰি এমাউন্ট ধৰা এই ৰুমটোৰ ভিতৰত তুমি নাচি আছা তুমি তোমাক মই আৰু গ্লুকন ডি খুৱাই দিলো অলপ এক গ্লাস রাইট এক গ্লাস খোৱালে বেছি নাচিবা আধা গ্লাস খোৱালে অলপ কম নাচিবা ৰাইট any amount এটা চকলেট দিলু whatever কফি এক কাপ দিলু আৰু বেছি but the problem is এইটো ইকুয়েশনৰ মতে তুমি নোৱাৰা তুমি পার্টিকুলার amount of গ্লুকন ডি দিবা পাৰিবা আইদার এক গ্লাস গ্লুকন ডি নহলে 2 গ্লাস নহলে 3 গ্লাস নহলে 4 গ্লাস তুমি আধা গ্লাস দিবা নোৱাৰা n equal to either 1 হবো then এইটো গ্লুকন ডিৰ গ্লাসৰ এনার্জিৰ এমাউন্ট ধৰা যিকোনো এটা ভ্যালু হবো এটো কনস্ট্যান্ট তো পাই এটা কনস্ট্যান্ট নাম্বার h কাটৰ এটা ভ্যালু আছে m2 হল পার্টিকল টুৰ যেটো মাস হেতু এটো কৰাৰ পিছত কিবা এটা তো ভ্যালু উলাব সাম ইলেক্ট্ৰন ভোল্ট এইটো হল এক গ্লাস গ্লুকন ডি ধৰা then n equal to 1 হলে 1 গ্লাস গ্লুকন ডি n equal to 2 হলে 4 গ্লাস গ্লুকন ডি or no glass or 100 right it's like that তুমি 25 গ্লাস তুমি আধা গ্লাস দিবা নোৱাৰা that's not possible so energy is quantized classically কি আছিল এনেকুৱা একো restriction নাছিল আমাৰ okay but now we have this restriction and this is called the quantization of energy যাৰ পৰা quantum কথাটো আহে okay quantum meaning হল কিমান for example ইটালিয়ানত দোকানত গৈ তুমি যদি কিবা বস্তুৰ দাম হতা তুমি উদিবা quanto costa so quanto or quanta means কিমান how much so it's the packet okay so that's what it is কিমান মানে কেইটা so eta duta tinita so discrete হৈ গৈছে বস্তুটো it's not like a liquid যে one অলপ দিলো অলপ আৰু slightly বেছি দিলো okay এক গ্লাছত আৰু এক চামুচ ভৰাই দিলো that's not possible now okay so this is কৰ পৰা আহিল ওয়ালত যদি 0 হ'ব লাগে this has to be again আৰু তোমালোকে এটো কৰিছা it looks like কি কোৱাচোন
কি প্ৰবলেমৰ লগত এক্স্যাক্টলি সেম কিহৰ লগত নো কোয়ান্টাইজ নহয় এই গোটে সলিউশন এই গোটে প্রসেস যে কৰিলো আমি এই গোটে প্রবলেমটো আগতে কৰিছো আমি লাস্ট সেমিস্টাৰত কৰিছা কিহত কৰিছা খুঁটা এডাল দুটা সাইডত হেৰি বান্ধি থোৱা স্ট্ৰিং সো স্ট্ৰিংটো লাষ্টত 0 হ'ব লাগিব কাৰণ তাতে কিলত বান্ধি থৈছা সো হুতাটো ভিতৰত নাচি থাকিব পাৰিব বাট কিল যত আছে তাত আহি 0 হ'ব লাগিব তাৰ ৰাইট হুতাটো এনেকুৱা ভাইব্ৰেট কৰিব দিস ইজ এক্স্যাক্টলি দ্য সেম প্ৰবলেম ওকে তাতেও কোয়ান্টাইজড হৈছিল বস্তুটো ক'ত আছিল কোয়ান্টামটো it should be either half wavelength or 2 times half wavelength or 3 times half wavelength monot ase ne yes so it's exactly that a solution to ami agote paisu so energy hol quantized so particle to energy ki hobo tar wave function jodi ete 1 jodi thake if it is a sin pi x by l which will look like this हेतु क्षेत्र पार्टिकल टूर एनार्जी हम इते 1 हम इफ इट इज 2 पाई एक्स पाई एल एनार्जी हम इते 4 हम इफ इट इज 3 पाई एक्स पाई एल एनेकुआ देन ताते एनार्जी इते 9 हम एंड सो ऑन तो सो आमी टाइम इंडिपेंडेंट श्रोडिंगर इक्वेशन सॉल्व करी अ सीरीज ऑफ सॉल्यूशन पाइছো এটা psi 1 এইটো তো এটা n লগাই দিয়া যায় এতিয়া যেটো ভিতৰত n আছে just to signify that all possible values are one dimension also now yes one dimension one dimension sir in ke 1 2 होता है वो string no hoy kintu etu string no hoy okay string no hoy je etu nachi ase etu kihor plot kori asu moi psi of x function to as a function of x now psi of x to string niki it's not what is it wave function and it's a mathematical object only one dimension to kota hai particle to kon direction move koribo pare particle to only x ot move koribo pare there is no y allowed no z allowed and now the question is okay etu x direction of particle move kori ase then what is psi x amar ki di ase etu je plot korisu ei bila ki bostu okay string or khetre tomaloke bujisa je huta edal ami logai disu enekwa marisu huta to y direction ot x direction ot bandhi thoisu y direction ot hin asi ase and amar kontu x point ot amplitude kiman heitu asil string so that was y of x as a function of x so hutadal at x equal to 0 and x equal to l ot bandhi rakha kil asil ete okay so x direction ot hutatu ase nosai dilu holo i enekwa hoi gol ei height to ki y direction ahi gol at what point y er value kiman hobo that is our y of x eitu hutar shape to edibo enekwa nasibo neki kibake nasibo hey dibo right now the case is slightly different mathematically is the same but huta nasanai ki bostu nasi ase particle to no hoy ki nasi ase yat nothing physical to kwason olo babason ki bostu nasi ase yes but yes energy to leki eta particular nasi thokat energy to fixed hui ase ami janu if it is এইটো ধরা এইটো যদি এনেকো নাসি আছে then তার একটা ফিক্সড এনার্জি আছে pi square h square by 2 ml square but এই যে x এর লগত ভেরি করি আছে রাইট so let's say আমার state 2 particular n equal to 1 state so this means just this x equal to 0 x equal to l so psi of x is this function
ফিজিক্যালি কি বুজায় এইটোৱে সূতাৰ ক্ষেত্ৰত ইট ৱাজ ভেৰি চিম্পল সূতাটোৰ এম্প্লিটিউড বুজায় ক'ত কিমান ওপৰত আছে সেইটো বুজায় নাও কোৱাণ্টাম মেকানিক্স ই যাই আছে স্পীডত ক'ত আছে এইবোৰ কুৱেশ্যন আমি ক'বই নোৱাৰোঁ এক্সপেৰিমেণ্ট কৰাৰ আগত all we can say is about their probability of what so এইটো যে ষ্টেটত আছে এইটোৱে কি বুজায় জানেনে যে এইটোৰ সাই বস্তুটো সাই বস্তু পিউৰলি মেথমেটিকেল বাট মড সাই স্কোৱাৰ ইজ নট চ' সাই এইটো পাইছা তুমি কি কৰিবা কৰস্পণ্ডিংলি মড সাই স্কোৱাৰ উলিয়াই সেইটো প্লট কৰা that will be like this x equal to 0 x equal to l এইটো হ'ব তোমাৰ a square sin square pi x by l এই ফাংশনটো প্লট কৰিলে এনেকুৱা টাইপৰ হ'ব ৰাইট এইটোৱে কি বুজাব আমাৰ so this will tell us mod psi square তুমি কোৱাচোন এইটো সাম লেটস সে ইয়াতে এটা সাম 1 nanometer to 1.2 nanometer এইটো এৰিয়াত আমি যদি চাও সো এনেকুৱা সিচুৱেশন লৈছা তুমি বহুত তেনেকুৱা ওৱান ডাইমেনশনাল বক্স লৈছা ধৰা বহুত কপিজ বনাইছা পাৰ্টিকলছ এইটো বক্সত আছে এইটো বক্সত আছে এইবিলাক বক্সৰ নিচিনাই তো ৰাইট বক্সৰ নিচিনা ইনফিনিট ৱাল বক্সৰ পৰা ওলাব নোৱাৰা অৰ কুৱা ধৰা সো কুৱাৰ নিচিনা সো তেনেকুৱা বহুত কুৱা লৈছা আৰু বহুত পাৰ্টিকল ৰাখিছা তুমি এতিয়া কি কৰি আছা ক'ত আছে পাৰ্টিকলটো আমি চাম সো এজনে লেটস সে শুভঙ্কৰে এই 1 nanometer তোৰ পৰা 1.2 nanometerৰ ভিতৰত চাই আছে আৰু এটা বক্সত মিডুলে লেটস সে 2 nanometerৰ পৰা some 2.2 nanometer so same thickness 0.2 চাই আছে আৰু লেটস সে দীপাঙ্কৰে এক্স্যাক্টলি মিডলত তেনেকুৱা some 1.5 to 1.7 nanometerৰ চাই আছে সবতকে বেছি কোনটো পজিশনত পোৱা যাব পাৰ্টিকলটো মানে 100টা বক্স লৈছা তো এই মিডিলত থকা বেছি পোৱা যাব বিকজ মড সাই স্কোৱাৰৰ ভ্যালু মাজত হাইয়েষ্ট এইটো পয়েন্টত হাইয়েষ্ট যদি হয় মড সাই স্কোৱাৰে কি মিন কৰে probability density তাৰ লগত পয়েন্টটো মাল্টিপ্লাই কৰিলে probability পাই যাবা সো এই বস্তুটো সবতকে বেছি সো সাইয়ে আমাক কি দিয়ে সাইয়ে আমাক ওই ফাংশন দিয়ে আমি তার মড স্কোয়ার কৰিলে probability density পাও and probability density to আকি আমি সাই কই দিব পাৰো যে সো এতে নাই এতে নাপাও আমি এতেও নাপাও মিডিলত বেছি পাম এতে অলপ কম পাম এতে অলপ কম পাম এটসেট্রা এটসেট্রা সো কি বস্তু নাচি আছে so that's why two dimension নহয় particle one dimensionত আছে but তাত পোৱাৰ probability নাচি আছে okay now n equal to 1 state to ইমান ইন্টারেস্টিং নহয় আমাৰ n equal to 2 state to চাব লাগিব so n equal to 2 state to দেখিবলৈ এনেকুৱা এইটো this thing n equal to 2 যদি আকা তুমি then it will be sin 2 pi x by l function and sin 2 pi x by l function to এনেকুৱা এইটোৰ যদি আমি স্কয়াৰ কৰো কেনেকুৱা হ'ব এই বস্তুটো স্কয়াৰ কৰিলে কি হ'ব এইটো এনেকুৱা হৈ যাব এইটো নেগেটিভ টু পজিটিভ হৈ এইটো ওপৰত আহি যাব so this will become 0 in the middle and then again another piece like this
নাও এইটো ফাংচন চোৱা এতিয়া কি হ'ব দীপাংকৰৰ n equal to 2 ষ্টেটত যদি থাকে এই মিডলৰ এৰাউণ্ডত যদি চাই সো এনেকুৱা ষ্টেটত যদি আছে যে আমি কেনেকুৱা গম পাম জানানে 100টা এনেকুৱা লম লৈ এইবিলাক সার্চ কৰি থাকিম তুমি পাবা যে ওকে এই লাষ্টৰ ফালে নাই সো এইটো যে প্লট কৰিছো এইটো তো থিওৰিটিক্যাল প্লট হয় আমাৰ ফাংশন টু দিস তার স্কয়ার কৰিছো কৰি প্লট কৰিছো mod psi square is basically sin square 2 pi x by l function practically এতিয়া এজনে কি ক'ব ওকে তোমার থিওরি এইটো দিছে এনেকুৱা হ'ব লাগে probability density আমি এক্সপেৰিমেন্ট কৰি চাও সো আমি 100টা এনেকুৱা কুয়া বনাম এজনে সার্চ মারিব ই কত পাব সো এতিয়া কি কৰি আছা তোমালোকে বহুত তেনেকুৱা কুয়া আছে এন তোমালোকে এক্সপেৰিমেন্ট কৰি আছা এনেকুৱা এটা কুয়া আছে এনেকুৱা এটা কুয়া আছে এনেকুৱা এটা কুয়া আছে এনেকুৱা কুয়া আছে ব্লা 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 ঠিক আছে এইটো 1 নম্বৰ কুয়া এইটো 2 নম্বৰ কুয়া এইটো 3 নম্বৰ কুয়া এইটো 4 নম্বৰ কুয়া এন্ড সো অন ভালকে চাবা ওকে এইটো এজনে এক্সপেৰিমেন্ট কৰিলে গ্ৰাফ এটাই আঁকি আছে সবে গ্ৰাফটো সবে গ্ৰাফ এটা আঁকি লৈছে এনেকুৱা x = 0 x = l এইটো গ্ৰাফত সো এইটো ধৰা এক্সপেৰিমেন্ট কৰিছে দীপাংকৰ কৰি হি ভ্যালু পাইছে সামথিং দেন এইটো ডান আন এটা সেকেন্ড বক্সত মেডুলা এক্সপেৰিমেন্ট কৰিছে কৰি এটা ভ্যালু পাইছে দিস শুভঙ্কৰে এটা এক্সপেৰিমেন্ট কৰিছে কৰি কিবা ভ্যালু এইটো পাইছে দেন হেৰিয়ে চন্দ্ৰস্মিতা কৰিছে কৰি আৰু এটা ভ্যালু পাইছে সামথিং লাইক দিস আমি এতিয়া কি কৰিম প্ৰজ্ঞানে চাই আছে সবে যাতে ঠিক ভালকে এক্সপেৰিমেন্ট কৰি আছে নি ওকে এতিয়া আমাৰ আৰু বক্স বাকি আছে 1000টা বক্স ধৰা সো তোমালোকে আকৌ তোমাক কামত লগাম প্ৰজ্ঞানে ক'ব বাকি বিলাক কৰা তো বাকি বিলাক কৰাৰ পিছত তেনেকুৱা আৰু সব কেইটা বক্সৰ কাৰণে এটা পইণ্টত পাবা তো যেতিয়া চাবা পাৰ্টিকলটো এটা পইণ্টতে পাবা এই যে ক্লাউড প্ৰবাবিলিটি নোহোৱা হৈ যাব যেতিয়া এক্সপেৰিমেন্ট কৰিবা কোয়ান্টাম মেকানিক্স পজিশন মেজার কৰি আছা পজিশনৰ এটা আইগেন ভ্যালু ওলাব এটা পয়েন্ট পাবা সেই পয়েন্টটো তুমি আনি দিবা প্ৰজ্ঞানে বহাব ইয়াত কত কেইটা পজিশন কোন কেইটা বক্স মানে কোন পজিশনত আছে ওকে ধৰা এইটো লেটস সে দিস ইজ দ্য বক্স এনেকুৱা আমি তো এনেকুৱা ডিভাইড কৰি লৈছো ধৰা ওকে আমি যদি ইয়াৰ ভিতৰত কৰবাত পাও আমি কম যে আমি ফার্স্ট হেৰি স্যার আমি 0 to 1 ৰ মাজত পাইছো অৰ প্ৰজ্ঞান এইটোত পাইছো এইটোৰ ভিতৰত কৰবাত পৰিলে 1 বুলি ধৰিবা দুটা পালে 2 বুলি ধৰিবা ইটস এ কিমান বাৰ ইয়াৰ ভিতৰত মানে এইটো ৰিজনত পোৱা গৈছে বুজিছা সো ধৰা 5টা বক্সত এই ইয়াত কৰবাত পোৱা গৈছে সো ইয়াত এই ফার্স্ট রিজন টু 1 2 3 4 5 এইটো আঁকিব ওকে ইয়াতে এনেকুৱা পোৱা নাযায় কম পাবা সেকেন্ড বক্সত দেখা যাব যে অলপ বেছি পাইছে থার্ড এইটো ৰিজনত বহুত বেছি পাইছো ফোর্থ ৰিজনত তেনেকুৱা পাইছো ফিফথ ৰিজনত তেনেকুৱা পাইছো কৰি লাষ্টত এনেকুৱা পাবা understand this এনেকুৱা টাইপৰ সো এইবোৰে কি বুজায় এনেকুৱা ৰিজনত কিমান বক্স পোৱা গৈছে যাত এনেকুৱা ৰিজনত পাৰ্টিকলটো আছিল সেইবিলাক প্ৰজ্ঞানৰ দিশা প্ৰজ্ঞানে তাতে নাম্বাৰ হিচাপে প্লট কৰি দিছে হিস্টোগ্ৰাম এটা বনাইছে হিস্টোগ্ৰাম জানানে তোমালোকে স্কলে হিস্টোগ্ৰাম এইটো ক্লাছত কিমান ষ্টুডেন্টছৰ বয়স 19 আৰু 20 ৰ মাজত আছে সেইটো হ'ব সেই 19 আৰু 20 ৰ কোঠাত 5টা নেকি 3টা নেকি 4টা দ্যাটস হিস্টোগ্ৰাম এই বস্তুটো থিওৰিটিক্যাল কাৰ্বৰ লগত যদি ম্যাচ হয় এনেকুৱা টাইপৰ থাকিব এতিয়া যদি এই বক্সবিলাক আৰু ফাইনাৰ কৰি দিও বুজিছা সো এইবিলাক আৰু ফাইনাৰ হৈ গ'ল তেতিয়া
এনেকুৱা হ'ব চ' এইবিলাক ফাইনাৰ কৰি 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 যদি 1 মিলিয়ন বক্সেছ লোৱা আৰু হেৰিবিলাকো কম কম কৰি দিয়ে যদি তেতিয়া লাহে লাহে চাবা এণ্ড এইটো যেতিয়া ইনফিনিট নাম্বাৰ অফ বক্সেছ কৰি দিবা এণ্ড গেপবিলাক যেতিয়া অলমষ্ট জিৰ' কৰি দিবা ইউ মাষ্ট গেট চামথিং লাইক দিছ আৰু সেইটো যদি হয় ক'বা য়েছ দ্য থিয়ৰী ইজ প্ৰেডিক্টিং কাৰেক্টলি কাৰণ মেথমেটিকেলি আমি দেখিছোঁ মড চাই স্কুৱেৰ এনেকুৱা হয় এক্সপেৰিমেণ্টেলি আমি কি দেখিছোঁ মড চাই স্কুৱেৰ নহয় পাৰ্টিকল কোনটো পজিশ্যনত কিমান ৱেলছত পাৰ্টিকল পোৱা গৈছে দেশ এই দুটা বস্তু যদি মেচ কৰে অ'কে চ' নাচি থকাটো কি প্ৰবেবিলিটি মানে ৱেভ ফাংচন নাচি থাকে আৰু তাৰ মড স্কুৱেৰ ল'লে প্ৰবেবিলিটি নাচি থাকে অ'কে চ' সেইকাৰণে ইটছ ওৱান ডিমেনশ্যনেল থিং এতিয়া ইমান যে কৰিলোঁ আমি আল্টিমেট উদ্দেশ্য এইটোৱে এই এনাৰ্জিটো ইয়াত n স্কুৱেৰ পাই স্কুৱেৰ h কাৰ্ড স্কুৱেৰ অভাৰ 2m থাকিল ইয়াতে এটা n স্কুৱেৰ আছে তলতে এটা l স্কুৱেৰ আছে নাও এইটো n ইকুৱেল টু 1 2 3 আমি যদি আকো চ' e1 e2 e3 e1 টোৰ ভ্যালু কিমান এনাৰ্জি লেভেল n equal to 1 বহালে so something এইটোৰ নাম দি দিয়া e1 so this can be written as n square e1 right just like hydrogen atom যেনেকুৱা minus 13.6 divided by n square ইয়াতে some value into n square so first e1 হ'ব second to হ'ব 4 times e1 third to হ'ব 9 times e1 second 16 times e1 and তেনেকুৱা এতিয়া যদি তুমি এনাৰ্জি সাপ্লাই কৰা আৰু জিটি এনাৰ্জি সাপ্লাই কৰিলে নহব এইটো আৰু এইটোৰ গ্যাপ যিমান এই এক্সাক্ট এমাউন্ট যদি তুমি দিছা ইয়াত থকা পাৰ্টিকলটো জাম্প মাৰি হেতু এনাৰ্জি লেভেলত উঠিব and then ই যদি ড্ৰপ কৰে ডি এক্সাইট হয় এটা ফোটন দি দিব সেই ফোটনটোৰ এক্সাক্ট এইটো এনাৰ্জি হ'ব তোমালোকে এইটো এটমিক হেৰিত এটমছত পাইছা কেমিষ্ট্ৰিত পাইছা yes এইটো হল নৰ্মেল এটমৰ কাৰণে আছিল আৰু এইটো সাম কাইন্ড অফ আৰ্টিফিশিয়াল এটম যেটো ওয়ান ডিমেনশনত মুভ কৰিব পাৰে ওয়ালৰ ভিতৰত ট্ৰেপ হৈ আছে বাকি একো নাই বাট দেখিছা যে এনেকুৱা yes different কালাৰৰ ফোটন ওলাব different কালাৰ কিয় ইয়াৰ পৰা যদি তাতে পৰে ইয়াতো বহুত বেছি এনাৰ্জি গ্যাপ সো তার ইকুয়াল টু h নিউ যদি কৰা নিউটো ডাঙৰ হ'ব সো ইটস ব্লুইশ লাইট হ'ব আৰু ইয়াৰ পৰা ইয়াতে যদি পৰে কম এনাৰ্জি তাৰ ফ্ৰিকোয়েন্সি কম হ'ব বাট হেইটো তো ফাইন বাট देयर इज एन ইন্টারেস্টিং থিং তলতে সোয়া l স্কয়ার এটা আছে তলতে এটা l স্কয়ার আছে তার মানে এই e1 বস্তুটো সো e1 তে l স্কয়ার হোমাই আছে এই বস্তুটো তো e1 হয় so e1 to proportional to 1 over l square তোমার যে বক্স আছে বক্সটোৰ সাইজ যদি সৰু হয় এনাৰ্জি বেছি হ'ব so এতিয়া যদি কোয়ান্টাম ডট বনাই আছা কোয়ান্টাম ডটটোৰ সাইজ যদি 2 ন্যানোমিটাৰ হয় এন্ড আৰু এজনে যদি আৰু এটা কোয়ান্টাম ডট বনায় যাৰ সাইজ 10 ন্যানোমিটাৰ হয় কোনটোৰ কালাৰ কি হ'ব বেছি হ'ব ব্লুইশ টাইপৰ হ'ব আৰু 10 ন্যানোমিটাৰ থকা কোয়ান্টাম ডটটো ৰেডিশ টাইপৰ হ'ব so we explained the quantum dot technology with a simple calculation okay lengthৰ ওপৰত এনাৰ্জি ডিপেন্ড কৰে so আৰু হেৰি নোটছটো মই এইটোৰ এটাচ কৰিছো চাবা যোৱা ক্লাছৰ আছে তাতে এটা প্লট আছে এনেকুৱা কালাৰ কেনেকুৱা ডিপেন্ড কৰে okay so এই ক্যালকুলেশনে এক্স্যাক্টলি চাব মানুহবোৰে so দুটা স্টেটৰ মাজত সাম আপাৰ স্টেট ধৰা ই এনৰ পৰা সাম লোৱাৰ স্টেট ই এমত যদি আহি পৰিব লাগে so দুটাৰ মাজৰ এনাৰ্জি গ্যাপ কিমান হ'ব this minus this that will be your let's say nm
সো ইয়াৰ পৰা এইটো মাইনাস কৰি দিলে কি হ'ব E1 times n square minus n square এইটোৱে হ'ব right and this will give you some h photon between this let's name them it like this এইটোৱে আমাৰ এইটো কৰিবা তুমি থিওৰিটিক্যালি এইটো পালো E1 ৰ ভ্যালুটো আছে ইয়াতে E1 এটা সোমাই আছে সো আমি আমাৰ এতিয়া আমি জানো যে আমাৰ টিভিটোৰ বা এটা ডিসপ্লে বোর্ড বনাবৰ কাৰণে এক্সাক্ট কি কালাৰৰ লাইট আমাৰ লাগে আমি হেইটো তাৰ মানে করসপন্ডিংলি কিমান ফ্রিকোয়েন্সি লাগে আমি জানো what we need কোন ফ্রিকোয়েন্সিত কি কালার হয়তো তোমার জানা আছে এই পার্টিকুলার কালার আমার লাগে সো করসপন্ডিং পার্টিকুলার ফ্রিকোয়েন্সি আমার লাগে ইয়াতে ভৰাই দিম হেইটোৰ পৰা আমি উলিয়াই লম এই E1 ৰ থকা বাকি বিশ বস্তুবিলাক আমাৰ হাতত নাই H আমি চেঞ্জ কৰিব নোৱাৰো পাই নোৱাৰো M নোৱাৰো L টু কিমান ললে এই পার্টিকুলার কালারটো পাম সো কোয়ান্টাম ডটৰ সাইজটো হেই হিচাপে এজন ইঞ্জিনিয়াৰে বনাব ওকে So quantum dots will are interesting and this is called particle in a one-dimensional box or particle in a one-dimensional infinite square well. Okay, so the first interesting and easy problem in quantum mechanics. Baki next class burot ami enekwa eta ke problem solve korim tomaloy mesh nediba karon ki baki ase janane etu gol particle ne one-dimensional box. Next ase free particle honi bole easy e to free hoy ta mane eko potential nai sari ufale v equal to 0 but that complicated slightly more complicated okay issues ase okay but solution ei to hobo e v equal to 0 bahai desu third ase simple harmonic oscillator ako korim ami tate potential ki hobo v equal to half kx square তাৰ পিছত আহিব আমাৰ হাইড্ৰোজেন এটম এন্ড দ্যাটস ইট সো হাইড্ৰোজেন এটম অলপ দীঘলীয়া প্ৰবলেম 2-3টা ক্লাস লাগিব পাৰে